নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এক নিৰ্বাচনত এইবাৰ বিজেপিয়ে আন এক বৃহৎ পৰাজয় সাব্যস্ত কৰিছে বা বৃহৎ পৰাজয় হৈছে বিজেপিৰ। তৃণমূল উত্থানৰ বিপৰীতে বিজেপিৰ বৃহৎ পৰাজয় আৰু কলকাতা পৌৰসভা নিৰ্বাচনত মমতাৰ তৃণমূলৰ বৃহৎ জয়। সবিশেষ আমি দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। বিজেপিক ধূলিচাত কৰি তৃণমূল কংগ্ৰেছৰ বৃহৎ জয়। কলিকতাৰ পৌৰ নিগমত বিজেপিৰ পৰাজয়। আন এক বৃহৎ জয় মমতা বেনাৰ্জীৰ। ১৪৪খন আসনৰ ১৩৪খন আসনে এতিয়া তৃণমূল কংগ্ৰেছৰ দখলত। বিজেপিক পৰাস্ত কৰি তৃণমূল কংগ্ৰেছৰ বৃহৎ উত্থান। আনহাতে বিজেপিৰ আসন ৭ৰ পৰা ৩লৈ শেষ কমা পৰিলক্ষিত হ'ল এইবাৰ পৌৰসভা নিৰ্বাচনত। মমতা বেনাৰ্জী তৃণমূল কংগ্ৰেছে লাভ কৰিলে ৭২%তকৈও অধিক ভোট। যোৱা বিধানসভা নিৰ্বাচনত বিজেপিয়ে লাভ কৰা ভোট আছিল ২০.১%। আৰু কে এম চি নিৰ্বাচনত এইবাৰ বিজেপিৰ ভোট ৮.৯%লৈ হ্ৰাস পাইছে। বৃহৎ জয় সাব্যস্ত কৰিছে মমতা বেনাৰ্জী তৃণমূল কংগ্ৰেছে। বাওপন্থী দলসমূহতকৈ কম ভোট লাভ কৰিলে বিজেপিয়ে। কলকাতা পৌৰ নিগমৰ নিৰ্বাচনত এইবাৰ বৃহৎ জয় সাব্যস্ত কৰিছে তৃণমূল কংগ্ৰেছে। বাওপন্থীৰ ভোট ৪%ৰ পৰা ১১.৭%লৈ বৃদ্ধি পাইছে। বাওপন্থীয়ে ২খন আসন, কংগ্ৰেছে ২খন আসন, অন্যান্য ৩খন আসন লাভ কৰিছে। ২০১৫ চনত বিজেপি জয়ী হৈছিল ৭খনকৈ আসনত, কিন্তু এইবাৰ আসনৰ সংখ্যা হ্ৰাস পালে বিজেপিৰ। বিধানসভা নিৰ্বাচনত লাভ কৰা ভোটৰ হাৰ এতিয়া হ্ৰাস পোৱা পৰিলক্ষিত হৈছে আৰু বিজেপিক ধূলিচাত কৰি তৃণমূল কংগ্ৰেছে বৃহৎ জয় সাব্যস্ত কৰিছে। কলকাতা পৌৰ নিগমত বিজেপিৰ পৰাজয়। বিজেপিক পৰাস্ত কৰি এইবাৰ উঠি বিজেপিক পৰাস্ত কৰি বৃহৎ জয় সাব্যস্ত কৰিলে মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছে। আন এক বৃহৎ জয় সাব্যস্ত কৰিছে মমতা বেনাৰ্জীয়ে। ১৪৪খন আসনৰ ১৩৪খন আসনে এতিয়া দখল কৰিলে তৃণমূল কংগ্ৰেছে। আনহাতে বিজেপিৰ আসন ৭ৰ পৰা ৩খনলৈ হ্ৰাস পোৱা পৰিলক্ষিত হ'ল এইবাৰ কলকাতা পৌৰসভাৰ নিৰ্বাচনত। আমি সেই খবৰ জনাইছোঁ যে বিজেপিক ধূলিচাত কৰি তৃণমূল কংগ্ৰেছৰ বৃহৎ জয়। মমতা বেনাৰ্জী তৃণমূল কংগ্ৰেছৰ বৃহৎ উত্থান পৰিলক্ষিত হৈছে। বিজেপিক পৰাস্ত কৰি তৃণমূল কংগ্ৰেছৰ বৃহৎ উত্থান। কলকাতা পৌৰ নিগমৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল, এই নিৰ্বাচনত বৃহৎ জয় সাব্যস্ত কৰিছে তৃণমূল কংগ্ৰেছে। মমতা বেনাৰ্জী তৃণমূল কংগ্ৰেছে বৃহৎ জয় সাব্যস্ত কৰিছে। আনহাতে বাওপন্থী দলসমূহতকৈও কম ভোট লাভ কৰিছে বিজেপিয়ে। আমি সেই খবৰ জনাইছোঁ যে বাওপন্থীৰ ভোট ৪%ৰ পৰা ১১.৭%লৈ বৃদ্ধি পোৱা পৰিলক্ষিত হ'ল এইবাৰৰ নিৰ্বাচনত। বাওপন্থীয়ে ২খন আসন, কংগ্ৰেছে ২খন আসন, অন্যান্য ৩খন আসন লাভ কৰিছে। ১৪৪খন আসনৰ ভিতৰত ১৩৪খন আসন দখল কৰিবলৈ সক্ষম হ'ল তৃণমূল কংগ্ৰেছ। বিধানসভা নিৰ্বাচন লাভ কৰা ভোটৰ ১%তকৈ এইবাৰ প্ৰায় ১১% ভোট কমিল বিজেপিৰ। বিজেপিক ধূলিচাত কৰি তৃণমূল কংগ্ৰেছে বৃহৎ জয় সাব্যস্ত কৰিছে। কলকাতাৰ যি নিৰ্বাচন অনুষ্ঠিত হৈছিল, কলকাতা পৌৰ নিগমৰ যি নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনত বিজেপিৰ পৰাজয় আৰু তাৰ বিপৰীতে ক্লিন চুইপ মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছৰ। আন এক বৃহৎ জয় সাব্যস্ত কৰিছে মমতা বেনাৰ্জীয়ে। ১৪৪খন আসনৰ ১৩৪খনে এতিয়া তৃণমূল কংগ্ৰেছে দখল কৰিছে। আনহাতে ৭খনৰ পৰা ৩খনলৈ হ্ৰাস পালে বিজেপিৰ আসন।